दर्शन किया? हाँ दर्शन हो गया है। दर्शन हो गया है, भोलेनाथ का दर्शन करने के लिए जा रहा है। हाँ अमर से का पूजा होने के लिए। সময় এটা আছে, সেই সময়টোৱে হ'ল আমাৰ আহাৰ মাহৰ 6 তাৰিখে মাৰ এটা ৰচনা এটা আমি আশা দেখা গৈছে আৰু সেইটো আমাৰ পৰম্পৰা বুলি আৰু আজিও এইখন সমাজত চলি আছে। অকল এইখন সমাজতে পৃথিৱী মাৰ বহুমতী এবাৰ মাক খোজ দিবলৈ নাপায়, সতীপতিবিলাকে নিয়ম পালে আৰু আমি পূজাৰীসকলে আমি বাবা যিমানখিনি কৰোঁ আমি আমাৰ ইয়াত নাই কিন্তু বন্ধ নহয় বাবা, কিন্তু মাৰ মতে এইখানে বন্ধ হয়। মা হ'ল মানে স্ত্ৰী, মা শংকৰ হ'ল পুৰুষ, এইখানে আমাৰ মন্দিৰত খোলা থাকে, খোলা বন্ধ নহয়, মাৰ কামাখ্যা বন্ধ হয়, সেই তাৰিখতে বন্ধ হয়, চাৰিদিন মাৰ আমি অফিচ পালোঁ। আৰু দৰ্শনাৰ্থীবিলাকে অতি অতি ভিৰ হয়, এইটো বস্তু চাবৰ কাৰণে কামাখ্যালৈ বেছিকৈ আহে, কামাখ্যা দৰ্শন কৰি বাবাৰ লৈ নাহে, দৰ্শন কৰি নহয়, সেইকাৰণে হরি ওম হরি ওম, জয় ভোলানাথ, জয় ভোলানাথ। কাহাঁ সে? আম তো বাবা সম্বলপুর, সম্বলপুর সে। কিতনে দিন হুয়া ইহাঁ পর আকে? আমি এতে সব সময় থাকি, বারো মাস, বারো মাস, বারো মাস থাকি। দর্শন কে? আপ তক নেই গিয়া? মেরা নাতনি হ্যাঁ না নাই নেই। হ্যাঁ আৰু য'ত মহিলা থাকে অৰ্থাৎ কামাখ্যা মন্দিৰ আমাৰ মহিলাৰ, সেইকাৰণে সেইটো অম্বুবাচী টাইমত বন্ধ হয় আৰু আমাৰ ইয়াতে বন্ধ নহয়। উমানন্দৰ চব মন্দিৰ বন্ধ থাকিব কিন্তু উমানন্দৰ যিটো মূল মন্দিৰ সেইটো খোলা থাকিব, সেইটো খোলা থাকিব। ভোগ হয়, কেঁচা ভোগ হয় কিন্তু অন্ন ভোগ নহয়, অন্ন ভোগ নহয়, কেঁচা ভোগ হ'ব, কেঁচা ভোগ হয়। মানে পূজাটো চলি থাকে, এইটো এইটো প্ৰবাদ, জনপ্ৰবাদ মতে চলি, জনপ্ৰবাদ চলি প্ৰত্যেক বছৰ এইটো যথেষ্ট হয়। অম্বুবাচীৰ এইকেইটা দিনত চাৰিটা দিনত যথেষ্ট ভিৰ হয়, যদি পানী নহয় আৰু বা পানী নাবাঢ়ে, মানে পানী নাবাঢ়ে যদি যথেষ্ট ভিৰ হয়। আমি ডেইলি 5 to 7,000 ভক্তৰ আগমনৰ মানে পৰিবহণ বিভাগৰ যিটো ধৰক জল পৰিবহণ বিভাগৰ মানে জাহাজ বা কিবা এইখিনি যিখিনি সুবিধা দিছে এইখিনিত পৰ্যাপ্ত নে? পৰ্যাপ্ত পৰ্যাপ্ত। আৰু মানে ছিকিউৰিটিৰ কেনেধৰণৰ? ছিকিউৰিটি আমাক ছিকিউৰিটি বহুত সহায় কৰিছে আমাক, তলতো আমাৰ উমানন্দ যিটো ঘাট আছে ঘাটত তেওঁলোকে তাতে আমাক কণ্ট্ৰল কৰে মানুহ, আৰু ছিকিউৰিটি এতিয়া আমাক 6-10-12 জন আমাক ৰাতি দিনে থাকে। এছ ডি আৰ এফ সষ্টম হৈ আছে, ৰিভাৰ পুলিচ আছে, কোনো অসুবিধা পোৱা নাই বুলি ক'ব। আৰু মানে যেতিয়া অম্বুবাচীত কামাখ্যাৰ দুৱাৰ বন্ধ হ'ব তেতিয়া উমানন্দ খোলা থাকিব, কি ক'ব ৰাইজক? আহাৰ কাৰণে আমাৰ আমাৰ যিহেতু বশিষ্ঠ মন্দিৰ আৰু আমাৰ খোলা থাকে, আৰু আমাৰ যি পূৰ্বপুৰুষৰ পৰা খোলা আছে, খোলা থাকে, গতিকে আমি ৰাইজক আহ্বান জনাইছোঁ আমাৰ মন্দিৰত, মেইন মন্দিৰত আমাৰ যিটো স্বয়ংভূ শিৱলিংগ দৰ্শনৰ কাৰণে আমি আহ্বান জনাইছোঁ তেওঁলোকে, এই অম্বুবাচীত তেওঁলোকে আমাৰ যাতায়াতৰ অসুবিধা নাই। খোৱা বোৱাৰ কিবা ব্যৱস্থা কৰিছে নেকি? খোৱা বোৱাৰ ব্যৱস্থা নাই, ইয়াত খোৱা বোৱাৰ ব্যৱস্থা নাই। পানীৰ ব্যৱস্থাটো? পানীৰ ব্যৱস্থা, পানীৰ ব্যৱস্থা ঠিকে, পানীৰ ব্যৱস্থা।